নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কিবা এটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 21 মাৰ্চ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতেও পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টিত এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ। সাৱধান হওক, আগন্তুক 4 দিনলৈ ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত। এই মুহূৰ্তত অসমবাসী ৰাজ্যত আছে বিগ ব্ৰেকিং নিউজ। সাৱধান হওক, আগন্তুক 4 দিনলৈ ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত। মহানগৰী গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আৰম্ভ হৈছে প্ৰবল বৃষ্টিপাত। বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা বহুকেইখন জিলাত জাৰি কৰা হৈছে য়েল' এলাৰ্ট। বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা বহুকেইখন জিলালৈ জাৰি কৰা হৈছে য়েল' এলাৰ্ট। আপোনাৰ অঞ্চলত যদি এনেকুৱাকৈ থৰাহৰভাৱে বৰষুণ পৰি আছে তেনেক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্ট কৰি জনাব। আজিৰ পৰা আগন্তুক 23 মাৰ্চ পৰ্যন্ত ৰাজ্যজুৰি বিভিন্ন প্ৰান্তত হ'ব মুগুলথৰ বৰষুণ। আজি ধুবুৰী, চিৰাং, দক্ষিণ শালমৰা, বঙাইগাঁও, কোকৰাঝাৰকে ধৰি গোৱালপাৰা জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। লগতে নলবাৰী, কামৰূপ, কামৰূপ মেট্ৰ' বৰপেটা, বাক্সা, ওদালগুৰি, মৰিগাঁও জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। লগতে বিশ্বনাথ, শোণিতপুৰ আৰু গোলাঘাটৰ লগতে দৰং, নগাঁও, হোজাই জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। 21 মাৰ্চত হ'ব ধুবুৰী, চিৰাং, দক্ষিণ শালমৰা, বৰপেটা, কোকৰাঝাৰ, গোৱালপাৰা জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। আকৌ 21 মাৰ্চত বাক্সা, ওদালগুৰি, মৰিগাঁও, বিশ্বনাথ, শোণিতপুৰত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। আকৌ 21 মাৰ্চত ডিমা হাছাও, কৰিমগঞ্জ, হাইলাকান্দি, কাছাৰ জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। তাৰপিছত 22 মাৰ্চত ধুবুৰী, চিৰাং, দক্ষিণ শালমৰা, বঙাইগাঁও, কোকৰাঝাৰ, গোৱালপাৰা জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। 22 মাৰ্চত চৰাইদেউ, লগতে শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। 23 মাৰ্চত তিনিচুকীয়া, ডিব্ৰুগড়, চৰাইদেউ, শিৱসাগৰ জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। 23 মাৰ্চত বাক্সা, গোৱালপাৰা, বৰপেটা, চিৰাং, কোকৰাঝাৰ, দক্ষিণ শালমৰা জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। সকলোকে সতৰ্ক আৰু সাৱধান হৈ থাকিবলৈ কোৱা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। 20 মাৰ্চত পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, কৰিমগঞ্জ, কাছাৰ, হাইলাকান্দিত য়েল' এলাৰ্ট জাৰি কৰা হৈছিলে আৰু অৱশেষত থাৰাখাৰভাৱে বৰষুণ হৈছিলে। আৰু সাৱধান হওক, আগন্তুক 4 দিনলৈকে ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত। হয় বন্ধু, সকলোৰে ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ মোক ওলাইছে। যদি আপোনাৰ অঞ্চলত এনেকুৱাকৈ থাৰাখাৰভাৱে বৰষুণ পৰি আছে তেনেক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্ট কৰি জনাব। তাৰপিছত অসমবাসী ৰাজ্যক জনাইছে আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে গজৰি উঠিল কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী। মোৰ তো অসমবাসী ৰাজ্যক জনাইছে আন এটা ডাঙৰ খবৰ, বিজেপি আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে 5টা মহাবিস্ফোৰণ কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ মন্তব্য। কিয়নো EVM অবিহনে ইলেকশ্যন জিকিব নোৱাৰে নৰেন্দ্ৰ মোদীয়ে। লগতে কৈছে বজাৰ আত্ম EVMত সোমাই আছে, হাহ আছে যদি EVM অবিহনে ইলেকশ্যনত পাতক নিৰ্বাচন আয়োগে, হাহ আছে যদি EVM খুলি বিৰোধীক দেখুৱাওক নিৰ্বাচন আয়োগে। নিৰ্বাচন আয়োগক ব্যৱহাৰ কৰিছে মোদী চৰকাৰে এনেকুৱাকৈ কিবা এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে ৰাহুল গান্ধীয়ে। নৰেন্দ্ৰ মোদীয়ে 4 ধৰণে দুৰ্নীতি কৰি আছে, চান্দা দিয়া, লগতে ঠাণ্ডা লোৱা, ধন দাবী, ঠিকা লোৱা, ঘোচ দিয়া আৰু চেল কোম্পানী, এনেকুৱাকৈ কিবা এটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাহুল গান্ধীয়ে। লগতে কৈছে ইলেক্টৰেল বণ্ডে সকলো কথা প্ৰমাণ কৰিছে, দেশৰ প্ৰতিজন ব্যক্তিয়ে এতিয়া বিজেপি মুক্ত ভাৰত বিচাৰে। বিজেপি আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে 5টা মহাবিস্ফোৰণ কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ। হয় বন্ধুবান্ধীসকল, ৰাহুল গান্ধীয়ে যিকেইটা মন্তব্য কৰিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাজ্যক জনাইছে আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। খৰি জুইত ৰন্ধা বঢ়া কৰিলে কেঞ্চাৰ হ'ব, কিবা এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে পীযুষ হাজৰিকাই। জুইত ৰন্ধা বঢ়া কৰিলে কেঞ্চাৰ হয়, বোলোতে খৰি জুইত ভাত তৰকাৰী নবনাব, এনেকুৱাকৈ মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। লগতে কৈছে চিগাৰেটৰ ধোঁৱাৰ পৰা যিদৰে কেঞ্চাৰ হয় তেনেকুৱাকৈ খৰি ধোঁৱাৰ পৰা এনেকুৱাকৈ কেঞ্চাৰ হয় বুলি মন্তব্য কৰিছে। মুখেৰে ধোঁৱা সোমাই সোমাই কেঞ্চাৰ হয় আৰু এই কথা কেৱল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহিলাসকলৰ যাতে কেঞ্চাৰ নহয় মহিলাসকলক বচাবলৈ বিনামূলীয়াকৈ উজ্বলা গেছ আনিলে মোদী চৰকাৰে, বিজেপিৰ বাহিৰে কোনেও ইমান চিন্তা কৰিব নোৱাৰে। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ কেঞ্চাৰক লৈ অদ্ভুত যুক্তি দাঙি ধৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। জুইত ৰন্ধা বঢ়া কৰিলে কেঞ্চাৰ হয়, হয় বন্ধুবান্ধীসকল, আচলতে জুইত ৰন্ধা বঢ়া কৰিলে কেঞ্চাৰ হয় নেকি? আপোনাৰ মন্তব্যটো নিশ্চয় কমেণ্ট কৰি জনাব।
তার পিছত অসমবাসী রাজুক জানাইছে আমার আন এটা খুবই গুরুত্বপূর্ণ খবৰ লগতে ডাঙৰ খবৰ কাক লৈ গৃহমন্ত্রী অমিত শাহৰ ডাঙৰ কখনাই মূৰ্ত অসমবাসী রাজুক জানাইছে আন এটা বিগ ব্রেকিং নিউজ কাক লৈ গৃহমন্ত্রী অমিত শাহৰ ডাঙৰ কখনা দেশৰ মুছলমানসকলে ভয় খোৱাৰ প্ৰয়োজন নাই নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে কাৰণ নাগৰিকত্ব নাযায় বুলি মন্তব্য কৰিছে অমিত শাহে বিৰোধীয়ে ভোট বেংকৰ পৰা বিভ্ৰান্তি বিয়পাই আছে কাক লৈ মুসলমানক বিরোধীয়ে বিপথে পরিচালিত করেছিল আর কার দ্বারা মুসলমানের নাগরিকত্ব না যায় বলে মন্তব্য করেছে নাগরিকত্ব সংশোধনী আইন নাগরিকত্ব লওয়া আইন নহয় নাগরিকত্ব দিয়া আইন হে বলে মন্তব্য করেছে অমিত শাহে আর কা গৃহত হওয়ার পিছতেই দেশত ভুল ব্যাখ্যা বিয়পি পড়েছে কার নাগরিকত্ব দিয়া আইন আর কার জড়িয়ে নাগরিকত্ব দিয়া হব হিন্দু খ্রিস্টান বৌদ্ধ পার্সি শিখ জৈন লোকক আর কা প্রযোজ্য হওয়ার ফলত উপকৃত হব ছয়টা ধর্মর লোকসকলে বাংলাদেশ পাকিস্তান আফগানিস্তানের পৰা অহা লোকসকল উপকৃত হব বলে মন্তব্য করেছে এই আইনে নরেন্দ্র মোদী সরকারের ঐতিহাসিক সিদ্ধান্ত বলে মন্তব্য করেছে কা আইন কেতিয়াও প্রত্যাহার করা নহব বিজেপি সরকারের রাজনীতি করবলে কা অনা নাই কাক লৈ গৃহমন্ত্রী অমিত শাহর কেবাটাও গুরুত্বপূর্ণ মন্তব্য হয় বন্ধুবান্ধী সকল অমিত শাহে কাক লৈ যিকেইটা মন্তব্য করেছে আপনাদের কি কব তারপর অসমবাসী রাজুক জানাইছো আমার আন একটা খুবই গুরুত্বপূর্ণ খবর লগতে ডাঙর খবর লোকসভা নির্বাচনক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার দহটাকৈ ডাঙর মন্তব্য লোকসভা নির্বাচনক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার দহটা ডাঙর মন্তব্য এইবার নির্বাচন হব আর নরেন্দ্র মোদী আর রাহুল গান্ধীর মাজর নির্বাচন বিরোধী প্রার্থী যেই নহক কিয় প্রতিদ্বন্দ্বিতা হব মোদী তৃতীয়বারের বিজেপি সরকার গঠন করব নরেন্দ্র মোদী হব পুনর প্রধানমন্ত্রী এইবার সংখ্যালঘুর মাওপন্থী আর নিবন যুবক যুবতীয় বিজেপি খিয়া উজাড়ি ভোট দিব উজনি এইবার আমাক ভোট দিব অসমিয়া মুসলমানে দেশের কতই সংখ্যালঘুর প্রতি সিমান অন্যায় হওয়া নাই যিমানে অসমত হয়েছে সংখ্যালঘুর প্রতি ন্যায়ের ক্ষেত্রত নজির সৃষ্টি করেছে অসমে আমি মাওপন্থী নিবন যুবক যুবতী সকলে ভোট পাম এইবার নির্বাচনী প্রচার সভাত গালি গালাজ কটাক্ষ করা নহয় বলে মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কেবল ভোট ভিক্ষা নহয় জনসেবার জড়িয়ে প্রচারত নামিব বিজেপি সরকারে এইবার নির্বাচনী প্রচার সভাত সরকারের বিভিন্ন আসনি রূপায়নের খতিয়ান আর অভাব অভিযোগের বুঝ লব বিজেপি কর্মী সকলে এইবার নির্বাচনী প্রচার সভাত সরকারের বিভিন্ন আসনি রূপায়নের খতিয়ানের অভাব অভিযোগ বুঝ লব বিজেপি কর্মচারী সকলে নির্বাচনের পিছত এই সমূহ অভাব অভিযোগ সমাধান করা হব অসমৰ 14খন আসনের 13খন আসনে বিজেপি মিত্রজোটে দখল করব কংগ্রেসে এখন আসন পাবও পারে না পাবও পারে এইবার নির্বাচনত অসমত কংগ্রেস শূন্য হব পারে তিনি গগৈর প্রসঙ্গ বাতৰি কাকতৰ বিষয় বিরোধীয় তিনি গগৈ কথা কলে আমি হাত গগৈ দেখুয়াই দিম আমার গগৈ কেজন বেঞ্চার গগৈ হয় বলে মন্তব্য করেছে ইন্ডিয়া এলায়েন্স এতিয়া পুরনি অথৈ আর এনডিএক কোনো পরাস্ত করব নয় লোকসভা নির্বাচনক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার দহটাক ডাঙর ঘোষণা হয় বন্ধুবান্ধীসকল অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় যে দহটা ঘোষণা করেছে ইয়ার বিষয়ত আপনাদের কি কব বন্ধুবান্ধীসকল আজির মূল ভিডিওখানত আপনার এইখানে সরু কেটামান ইনফরমেশন দিবলগে আসে ভিডিওটি ভাল লাগিলে লাইক কমেন্ট শেয়ার করব আর যদি এতালে চ্যানেলটি সাবস্ক্রাইব করা নাই তেনে এনেকর নতুন নতুন ইনফরমেটিভ তথা হেল্পফুল ভিডিও পাবলে হলে চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও